মই বৰ্তমান আছোঁ মৃন্দা খান্দি উন্নয়ন খণ্ডৰ অন্তৰ্গত আমবাৰী গাঁও পঞ্চায়তত গোটেই অসমৰ লগতে এইবেলি আমবাৰী গাঁও পঞ্চায়ততো গ্ৰহণ কৰা হৈছে খেল মহাৰণ কাৰ্যসূচী যি কাৰ্যসূচীৰ অন্তৰ্গত যোৱাকালিৰ পৰা এইখন ফিল্ডত আমবাৰী অঞ্চলৰ বিভিন্ন বিদ্যালয়ৰ মাজত বিভিন্ন ধৰণৰ খেল ধেমালি অনুষ্ঠিত কৰা হৈছে আৰু এই খেলখনত কেৱল ছাত্ৰ ছাত্ৰী নহয় বা কেৱল ল'ৰা ছোৱালী নহয় পুৰুষ মহিলা সকলো ধৰণৰ সকলো বয়সৰ খেলুৱৈসকলে অংশগ্ৰহণ কৰিছে স্বতঃসূৰ্থভাৱে সকলো ওলাই আহিছে এই খেলখনক দেখাৰ কাৰণে খেলত অংশগ্ৰহণ কৰাৰ কাৰণে গতিকে ৰাজ্য চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে খেল মহাৰাণ দুহেজাৰ তেইছ এয়াই সঁচাকৈয়ে আমাৰ গ্ৰামাঞ্চলৰ খেল ব্যৱস্থাটোত অলপ হ'লেও মানুহৰ মাজত শাৰীৰিক মানসিক বা বৌদ্ধিক ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিব কিছু ছাত্ৰ ছাত্ৰী আছে কেনেকুৱা লাগিছে ইয়াতে আহি জিকিছেনে নাই নিশ্চয় মোৰ লগত আছে বৰ্তমান আমাৰ প্ৰাক্তন সভাপতি তথা এ টি আৰ সভাপতি নমিনী আব্দুল হান্দান ডাঙৰীয়া তেখেতৰ পৰা জানিম কেনেকুৱা ধৰণৰ চলি আছে কাৰ্যসূচী আজি আমাৰ আম্বাৰী গাঁও পঞ্চায়তত দুহেজাৰ তেইছ খেল মহাৰণৰ যি কাৰ্যসূচী আমি যোৱাকালিৰ পৰা আজিলৈকে যি এতিয়ালৈকে আমি যি খেল দিছিলোঁ কবাডী খেল কবাডী খেলৰ খেলখন আমি সমাপ্ত কৰিছিলোঁ কবাডী খেলখনত আমাৰ যথেষ্ট সহায় সহযোগিতা কৰিছে আমাৰ চেল্ফ হেল্প গ্ৰুপ গ্ৰুপৰ মহিলাসকলে তেওঁলোকে নিজে খেলিছে গাঁৱৰ মহিলাসকল বিৰাট উৎসাহ পাইছে আৰু আমাৰ যিসকল ওঠৰ বছৰ ঊনৈছ বছৰৰ ওপৰত যিসকল পুৰুষ আছিল ঊনৈছ বছৰৰ পৰা একেবাৰে আপোনাৰ চল আশী বছৰ পৰ্যন্ত তেওঁলোকেও বিভিন্ন ধৰণৰ খেল ধেমালিত তাৰমানে অংশগ্ৰহণ কৰিছে আৰু বিজয়ী হৈছে কিন্তু মনত খুব আনন্দ লাগিছে এনেকুৱা খেল যদি আমাৰ চৰকাৰে প্ৰতি বছৰত দিয়ে তেতিয়াহ'লে আমাৰ ৰাইজৰ কাৰণে বহুত লাভ হ'ব বহুত উপকাৰ হ'ব এনেকুৱা খেল খেলিলে আমাৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ অসুবিধা দূৰ হয় এই কথাটো আমি গম পাইছোঁ আৰু বিভিন্ন ধৰণৰ খেলত উৎসাহী হয় আমাৰ ল'ৰা ছোৱালীবিলাক ঠিক তেনেকুৱা তেওঁলোকে নিজে নিজে কাবাডী খেল খেলিছে নিজে নিজে দৌৰ চাৰিশ মিটাৰ আঠশ মিটাৰ আৰু পাঁচশ মিটাৰ আৰু দুশ মিটাৰ সকলো ধৰণৰ খেলখনত মহিলাসকলে অংশগ্ৰহণ কৰিছে গতিকে আমি সকলোতকৈ বেছি আমি উৎসাহিত যিহেতু আমাৰ পঞ্চায়তৰ পালৰ পৰা মহিলাসকল ওলাই আহি আজি খেলখন তেওঁলোকে খেলিছে আৰু আমি এই অঞ্চলৰ ৰাইজে আমি উপভোগ কৰিছোঁ গতিকে আমি তেওঁলোকক ধন্যবাদ দিছোঁ আৰু আপোনালোকো আজি দুই তিনিদিনৰ পৰা আহি যে আমাক সকলো সময়তে সহায় কৰি আছে বা সহযোগিতা কৰি আছে আৰু সহায় কৰিব সহযোগিতা কৰিব বুলি মই আশা কৰিলোঁ আমিও ধন্যবাদ জ্ঞাপন কৰিছোঁ চৰকাৰে যে গ্ৰামাঞ্চলৰ প্ৰতিভাসমূহ বিকাশ কৰাৰ এক পদক্ষেপ গ্ৰহণ কৰিছে এয়া আদৰণীয় পদক্ষেপ আপোনাৰ গাঁও পঞ্চায়তৰ এলেকাত যিসকল পুৰুষ মহিলা ছাত্ৰ ছাত্ৰী আছে অংশগ্ৰহণ কৰিছেনে নাই না আমাৰ সকলোৱে অংশগ্ৰহণ কৰিছে সকলো স্কুলৰ ল'ৰা ছোৱালীবিলাক স্কুল আহিছে অংশগ্ৰহণ কৰিছে আমাৰ ৰাইজো আহিছে আমাৰ মহিলাসকলো আহিছে সকলো জাতি জনজাতিৰ মানুহে আহি আমাৰ খেলখনত অংশগ্ৰহণ কৰিছে গতিকে সকলো ৰাইজক মই আন্তৰিক ধন্যবাদ জনাইছোঁ মই এতিয়া এই খেলখনত অংশগ্ৰহণ কৰা দুগৰাকী যুৱকৰ মতামত ল'ব বিচাৰিম চৰকাৰক মই অসম চৰকাৰক ধন্যবাদ দিছোঁ যে এনেকৈ যে আমাৰ ঊনৈছৰ পৰা যে পঞ্চাছৰ সকলো মানুহক কাৰণ খেল এটা মানে ব্যায়াম খেল বুলি ক'লে আমি ব্যায়াম কৰোঁ আমি সেইকাৰণে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ আমবাৰী গাঁও পঞ্চায়তৰ সভানেত্ৰী ৰুণালালায়ো যে আমাৰ আমবাৰী গাঁও পঞ্চায়তৰ এই পৰিচ খেল পৰিচালনা যি ধুনীয়াভাৱে কৰিছে তাৰ বাবে সভানেত্ৰী মহোদয়ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ অ'কে মই আৰু কিছু মতামত ল'ব বিচাৰিম কিছু ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰী কেনেকুৱা লাগিছে আজিৰ প্ৰগ্ৰামটো আহি হয় আজিৰ প্ৰগ্ৰামটোত আহি খুব ভাল লাগিছে যে আমাৰ খেল মহাৰণ দুহেজাৰ তেইছ ৰাজ্যৰ ক্ৰিকেট ইতিহাসৰ সৰ্ববৃহৎ খেল এই খেলখনত যে আমাৰ আমবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত সমূহ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু আমাৰ অৰ্থাৎ ঊনৈছ বছৰ অনুৰদ আৰু ঊনৈছ বছৰৰ তলত ঊনৈছ বছৰ অনুৰ্দ আৰু ঊনৈছ বছৰৰ ওপৰৰ উৰ্ধৰ সকলো খেলুৱৈয়ে এই খেলখনত অংশগ্ৰহণ কৰিছে অংশগ্ৰহণ কৰি নিজৰ যি প্ৰতিভা আছে সেই প্ৰতিভা বিকাশ কৰাৰ এটা সুযোগ পাইছে আৰু এই যিটো খেল মহাৰণ সেই খেল মহাৰণ অসম চৰকাৰে যে আৰম্ভ কৰিছে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ যে প্ৰতিবছৰে এনেকুৱা খেল মহাৰণৰ জৰিয়তে আমাৰ যিসকল মানে গাঁৱলীয়া পৰিৱেশত গ্ৰামাঞ্চলত যিসকল পাৰদৰ্শী খেলুৱৈ আছে এওঁলোকৰ যি প্ৰতিভা লুকাই আছে সেই প্ৰতিভাখিনি ওলাই আনিবৰ কাৰণে আমি ই যি ব্যৱস্থা ই যি পদক্ষেপ তাক আমি শলাগিছোঁ কিছু ছাত্ৰ ছাত্ৰীৰ মতামত ল'ব বিচাৰিম কেমেৰামেন অলপ আহিবা তুমি ছাত্ৰ ছাত্ৰী আছেনে নাই যথেষ্ট বিভিন্ন বিদ্যালয় ৰাতিপুৱা আহিলে যথেষ্ট ছাত্ৰ ছাত্ৰী আছিল কিন্তু এতিয়া যথেষ্ট কম কম দেখিছোঁ ছাত্ৰ ছাত্ৰীৰ মথে আমি আনন্দ ইয়াত আহি কেনেকুৱা ধন্যবাদ আচলতে ভাল লগাৰ কথা আমাৰ গ্ৰামাঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে বা ল'ৰা ছোৱালীয়ে এনেকুৱা খেলাৰ কোনো সুবিধা নাপায় আৰু চৰকাৰে যিহেতু খেল মহাৰণ কাৰ্যসূচী গ্ৰহণ কৰিছে ইয়াৰ জৰিয়তে শাৰীৰিক মানসিক সকলো প্ৰকাৰৰ ছাত্ৰ ছাত্ৰীৰ

খেলখনত আহি ইয়াত আহি কেনেকুৱা লাগিছে চৰকাৰে এনেকুৱা আৰু প্ৰগ্ৰাম ল'ব লাগেনে নাই প্ৰতি বছৰত তোমালোকে খেলিছা ইয়াত আহি চৰকাৰে যে এনেকুৱা এটা খেল দিছে এনেকুৱা প্ৰগ্ৰাম কৰিছে তোমালোকে ধন্যবাদ দিবানে নাই তাকে ধন্যবাদ আমিও সেয়া কামনা কৰিছোঁ মই বিলাল আহমেদে ইয়াৰ পৰা বিচাৰিছোঁ সকলো দিনটো ভাল হওক সুন্দৰ হওক এই কামনাৰে ধন্যবাদ